সরকারে আজি 75 বছর পর কিয় নকইলে কোনো তো আপত্তি নাছিলে আজি মানুহক যে আজি কংগ্রেস দলে এই যে মানুখেনি নিরাপত্তা হিনাত কই দিলে কালি মই টিভিত দেখিছো যে আমার কংগ্রেস দলের মানুহে গই মানুখেনি লগত কিয় হইছে প্লিজ না না আমাক আমি দায়িত্ব লওয়া নাই যে আমি তো না না মাননীয় সদস্য আমি ইলেকশন ম্যানিফেস্টোতে কই দিছো যে তোমালোকৰ প্ৰতি আমাৰ দায়িত্ব নাই আমি তো দায়িত্ব নাই বুলিয়ে কৈছো আমি দায়িত্ব আছে বুলি কোট কৈছো আমি তো আজিও সদনত কৈ আছো আই মই তো সিধাই কওঁ ভোটে নালাগে বুলি গতিকে আমাৰ কোট দায়িত্ব আছে গতিকে এইটো কথাটো পিছত আৰ্গুমেণ্ট প্লিজ প্লিজ নাই মই তো আপুনি কথা কথা একবাৰ উঠা নাই কথাটো হল যে 75 বছৰত কংগ্ৰেছ চৰকাৰে সৰৰ মাটি জৰীপ কৰিব পাৰিলেহেঁতেন কংগ্রেস সরকারে বটদ্রবা সমষ্টিত কন্টিনিউয়াসলি কংগ্রেস দলের এমএলএ আসিলে কংগ্রেস দলে মানুখেনিক পত্তা দিব পারিলেহেতেন আজি আমি কাক উচ্ছেদ করছো যার পত্তা নাই যার মাটিত অধিকার নাই আমি তাকে উচ্ছেদ করছো গতিকে উচ্ছেদ করা মানুহর উচৰত কংগ্রেসের মানুষ যার আগতে কংগ্রেসে মানুখেনিক ক্ষমা খুঁজলে নে নাই যে আপনার আমি পত্তা দিব নোৱাৰিলো কারণে আজি আপনার এই অবস্থাটো হল সেই কথাটো তো মই করা কোনো দেখা নাই আজি ইউডিএফ শাসনত নাই মই ইউডিএফ সমালোচনা করিব যোৱা নাই কিন্তু 75 বছৰত সৰৰ মাটি জৰীপ কৰিব পাৰিলেহেঁতেন আজি যেনেকে আমি মিশন বসুন্ধৰা কৰিছো আমাৰ এই মানুহখিনিক লৈও মিশন বসুন্ধৰা আগত হ'ব পাৰিলেহেঁতেন আজি গৰু খুটি মানুহখিনি কংগ্ৰেছে পত্তা দিব পাৰিলেহেঁতেন বটদ্ৰবাৰ মানুহখিনি কংগ্ৰেছে পত্তা দিব পাৰিলেহেঁতেন কংগ্ৰেছে পত্তা নিদিয়াকৈ কিয় ৰাখিছিল কাৰণ তেওঁলোকে এই মানুহখিনি নিরাপত্তাহীনতাক লৈ ৰাজনীতি কৰিছে যে তেওঁলোক নিরাপত্তাহীন হৈ থাকে আৰু তাকে লৈ আমি ৰাজনীতি কৰিম আজি আমাৰ যোৱা কালিতে কংগ্ৰেছৰ আৰে উচ্চৰ পিছত কিয় কান্দিব লাগে 75 বছৰত কান্দিব লাগিছিল না আজি 75 বছৰত গৈ আমি কিয় নাকান্দিলো এই মানুহখিনিক যদি ডেৰ কথা মাটি আমি দিলোহেঁতেন 7 বিঘা 7 বিঘা মাটি দিলোহেঁতেন আমিতো উচ্ছেদ কৰা দৰকাৰ নাছিল এতিয়া প্ৰথম কথা যিকোনো লেণ্ডলেছ মানুহে ডিচিক গৈ আবেদন কৰিব পাৰে মই লেণ্ডলেছ মোক মাটি দিব লাগে ডিচি এটা তদন্ত কৰিব যদি সঁচাই লেণ্ডলেছ তাৰ মাটি ব্যৱস্থা কৰিব আজি আমি গৰি খুটিটো ইমান মানুহ ভিকচন কৰিলো তাৰে যিখিনি মানুহ লেণ্ডলেছ বুলি প্ৰমাণ হ'ল তেওঁলোককতো আমি দলগাঁৱত লৈ গৈছোঁ আমি বহুৱাই দিছোঁ যিখিনি মানুহ কিন্তু সেইটো পাৰ্চেণ্টেজ কিমান 100 জন মানুহ বহি আছিলে 90 জনৰে ভূত ভূতি লৈ তেওঁলোক ছয়গাঁৱলৈকে গুচি গ'ল তাৰমানে এইটো এডিশনেল মাটিহে আছিলে কিন্তু যিখিনি জেনুইন মানুহ আছিল আমিতো ধুনীয়াকৈ বহাই দিলোঁ কাৰোতো আপত্তি নাই আজি লামডিঙত যিখিনি মানুহ উচ্ছেদিত হ'ল 16-17 ঘৰ মানুহ আমি দেখিলোঁ যে এই মানুহখিনি সঁচা মাটি নাই বাকী ঢিং ৰূপহীৰ পৰা আহিছিল তেওঁলোক ঘূৰি গ'ল 16-17 ঘৰ মানুহ যি বাছিলে তেওঁলোকক আমি যমুনা সমষ্টিত বহাই দিলোঁ যে আপোনালোক তাতে বহক আমাৰতো দুখীয়া মানুহৰ লগত সত্তা নাই গোটেইখিনি মোৰ এটাই ৰিকুৱেষ্ট যে অলপ কংগ্ৰেছ দলে সংখ্যাগু মানুহৰ হৈ মাত মতাৰ আগতে আমি সংখ্যালঘু মানুহখিনিক 75 বছৰ কেনেকৈ এৰি থৈ আহিলোঁ মাটিৰ পত্তা নিদিলোঁ চৰৰ মাটি জৰীপ নকৰিলোঁ ভাল ঘৰ এটা নিদিলোঁ ভাল স্কুল এটা নিদিলোঁ ভাল জীৱন এটা নিদিলোঁ বিৰোধী পক্ষ থাকোঁতে আমি ইমান সংখ্যালঘু প্ৰীতি হৈ যাওঁ শাসনত থাকোঁতে কাম কিয় নকৰোঁ আমাৰ কামটো শাসনত থাকোঁতে কৰা কামহে আজি যদি মোক ভোট দিয়া মানুহখিনিক মইতো মিশন বসুন্ধৰা কৰিছো যে আহক পত্তা দি দিম আপোনালোকক ভোট দিয়া মানুহখিনিও আপোনালোকে কৰিব লাগিছিল এতিয়া আপোনালোকৰ কামো মই কৰিব লাগিব মোৰখিনি কামো মই কৰিব লাগিব আৰে গোটেই 75 বছৰ কাম গোটেই 75 বছৰৰ আপোনালোকে সৃষ্টি কৰা সমস্যা মইতো 1.5 বছৰত সমাধান কৰিব নোৱাৰোঁ আজি এবাৰ মন পাব আজি এই যে কালি বটদ্ৰবাত আমি দেখিছো জোঁৱাই আকৌ মাটি দিয়ে মাটি গৈ পেলাই গাঁৱে গাঁৱে হৈ গ'ল এতিয়া সেই মানুহৰ লগততো আমি থিয় হ'ব নোৱাৰোঁ কিন্তু যিখিনি মানুহ সঁচা অৰ্থত লেণ্ডলেছ কালিয়ে মই ডিচিক কৈছোঁ যে কোনোবা যদি মানুহ সঁচা অৰ্থত লেণ্ডলেছ আছে আপোনালোকে চাই দিব কিন্তু আমাৰ এই চা মানুহে বুজি পাব লাগিব যে 50 বিঘা মাটি দখল কৰি থকাটো কোনেও লেণ্ডলেছ বুলি নকয় এজন তাত পঞ্চায়তৰ প্ৰেচিডেণ্টে 50 বিঘা মাটি দখল কৰি থৈ দিছে এইটোতো চিলিং একমতেও ইমান মাটি ৰাখিব নোৱাৰে আজি যদি সংখ্যালঘু মানুষ যিখিনি চৰত আছে 7 বিঘা 7 বিঘা মাটি যদি ভগাই লয় কাৰোতো প্ৰবলেমে নাই এটা মাটি লৈ থৈছে 2000 200 বিঘা 300 বিঘা 800 বিঘা তাততো সমস্যা হ'ব আজি সেইকাৰণে লেণ্ড পলিচিৰ কথা কোৱাৰ কাৰণে মই ভাল পালোঁ
কংগ্রেছ দলে এটা জাগরণ সৃষ্টি করক যে মানুহে ল্যান্ড পলিসির বাহিরত মাটি রাখিব না ভাই গভর্নমেন্টক নিজে নিজে মাটি দি দিয়ক না যে আমার এই মানুখিনি আমি 50 জন মানু আছো আমি 5000 বিঘা ক্যাপচার করি আছো আমাক 350 বিঘা এলোট করে দিও বাকি 700 বিঘা আমি এরি দিম ঝামেলা খতম গভর্নমেন্টটো ভালেই পাব গতিকে যদি ল্যান্ড পলিসির আমি সচাই কথা কৈছো ল্যান্ড পলিসির উপর জাগরণতাও আমি সৃষ্টি করিব লাগিব যে বিয়ন ল্যান্ড পলিসি আমি মাটি নধরু আজি আমার জাকির হোসেন সিগদার তাতে মই প্রায় কথা পাতি আছো জাকির হোসেন সিগদারক যে এইখিনি রিভিশন করিব লাগিব কারণ কিহৰ কাৰণে তাতে মানুহখিনি 50-50 বিঘা মাটি রাখি থৈছে এতিয়া আজিৰ দিনতে এলএসিৰ মেম্বাৰ বিধায়ক গৰাকী আজিৰ দিনতে কপুললক লৈ পেলাই আবেদন কৰক যে 7 বিঘা 7 বিঘা মাটি দিয়ক তেওঁলোকে পট্টা পাব পট্টা পাই বাকী মাটিখিনি চৰকাৰৰ হৈ যাব চৰকাৰো খোজ মানুহো খোজ তাকে নকৰি আপোনালোকে মানুহখিনিক পট্টা নিদিয়ে মানুহখিনিও 100-100 বিঘা মাটি দখল কৰি থাকে বাকী লেণ্ডলেছ মানুহক মই ক'ত মাটি দিম সেইকাৰণে এইটো কোনো এনেকুৱা এটা ধৰিব নালাগে যে আমি কোনোবা জাতি উপজাতিৰ বিৰুদ্ধে আমি কৰি আছো আমাৰ কথাটো হ'ল যে যি মাটিত পট্টা নোহোৱা মানুহ বহি আছে তেওঁলোকক আমি এভিকশ্যন কৰিছো না এতিয়া আপোনালোকে আবেদন কৰক সিদিনাখন আমি বৰচলাত মাটি এভিকশ্যন কৰিছিলোঁ তাৰে 50 ঘৰ মানুহে আমাক আবেদন কৰিলে পট্টা আমি কেবিনেটত ক্লিয়াৰ কৰি দিছো 50 ঘৰ মানুহৰ এতিয়া তেওঁলোক হিন্দু বঙালী নে হিন্দু মুছলমান নে হিন্দু অসমীয়া সেইবিলাক আমি চোৱা নাই 50 ঘৰ মানুহ আউট অফ জনজাতীয়খিনিক নকৰিম আমি জনজাতি মানুহখিনিক খবৰ দিছো যে 2005ৰ আগত যদি আপোনালোক ইয়াত আছিলে ফৰেষ্ট ৰাইট মতে আপোনালোকে আবেদন কৰক সময় দিছো আমাৰ এমএলএ সকলক জনাইছো যে আপোনালোকে গৈ মানুহখিনিক সচেতন কৰক কিন্তু যদি 2005ৰ আগৰ তেওঁলোকে কাগজ দিব নোৱাৰে তেতিয়া মইতো বনাঞ্চলখিনিটো ক্লিয়াৰ কৰিবই লাগিব তাতে গৈ এতিয়া কংগ্ৰেছৰ ডেলিগেশ্যন এটা যদি আহি হাজিৰ হয় সেইটো হাইকোর্টত পিএল কৰিব লাগে যে আপোনালোকে কোর্টে গভর্নমেন্টক যেটো ফরেস্ট এভিকশন কৰিব অর্ডার দিছে সেইটো আপোনালোকে ক্যানসেল কৰক কাৰণ আমাৰ ইয়াত আপত্তি আছে এখনটো পিএল কংগ্রেসৰ ফাল পা যাব লাগে হাইকোর্টত এতিয়া অর্ডার দিছে হাইকোর্টে যে এনটিআর গোয়ালপাড়া এভিকশন কৰিব লাগে আমাৰ এমএলএ মহোদয় জানে এটা চাৰিজন কৈ গোয়ালপাড়া ৰাইজে কংগ্রেছ দল বিধায়ক পাৰিছে তেওঁলোকে হাইকোর্টত গৈ পিটিশন এখন কৰিব নালাগে নেকি যে এনেকুৱা অর্ডার নিদিব বুলি লাগিব নে নাই এভিকশনৰ পিছত গৈ পেলাই তাতে এটা কেমেৰাত ফটো উঠিলো কান্দিলো মানুহখিনি এলাপ চালো ফটো অপৰচুনিটি হৈ গল দুদিন পিছত পাহৰি গলো এটাতো গৰু খুটিত কোনো কংগ্ৰেছ নাযায় যায় জানো কোনবা কোনোতো নাযায় সেইকাৰণে আজি হাইকোর্টে আমাক ক্লিয়াৰ কৈছে যে ফৰেষ্টৰ মাটিৰ পৰা আমি মানুহ এভিকশন কৰিব লাগিব এটা আপোনালোকে কৈছে গভৰ্ণমেণ্টে বিকল্প মাটি দিয়ক কৰ পৰা মাটি জন্ম দি মই মাটি নাই গোৱালপাৰা এটা বৰ্গ কিলোমিটাৰ ইমান সেইকাৰণে মই সদায় কৈ আছো যে নামনি অসমৰ মানুহে যদি ফেমিলি প্লেনিং নকৰে আমি 50 বছৰ পিছত ইয়াত কোনো জীয়াই থাকিব নোৱাৰো উপায় নাই এটা মই মাটি কৰ পৰা জন্ম দিম মইতো মাটি জন্ম দিব নোৱাৰো মাটি এতিয়া গতিকে হাইকোর্টত গৈ কংগ্ৰেছৰ এমএলএ পিটিশন দিব লাগিব আপোনালোকক মানুহখিনিয়ে ভোট দিছে আপোনালোকৰ প্ৰতি মানুহখিনি আশাৰে বাট চাই আছে আপোনালোকে একো পিটিশন নিদিব এইটো পিটিশন দিয়াৰ তাত কথা নাই মোৰ উকিল আছে যে হয় মানুহখিনি বহুত দিনৰ পৰা আছে হাইকোর্টে কৈছে নাথিং ডুইং ফরেস্টৰ মাটি তোমালোকে এভিকশন কৰিবই লাগিব এটা এভিকশন কৰাৰ পিছদিনাখন ফটো উঠাতকৈ মই আগতে কৈছো গোৱালপাৰাত ডাঙৰ এভিকশন হ'ব উপায় নাই হাইকোর্টে ক্লিয়াৰ অৰ্ডাৰ দিছে আজি মই বিধানসভাতে কৈছো যে কংগ্ৰেছৰ তাত মানুহে 3জন এমএলএক জিকাইছে মূল ডাঙৰিয়াক জিকাইছে ৰশিদক জিকাইছে আপোনালোকে হাইকোর্টৰ 3জন বিধায়কে পিটিশন এখন কৰক যে আমাৰ মানুহখিনিৰ কষ্ট হ'ব বিকল্প মাটি নাই হাইকোর্টে অন্তত ইমান হার্স অর্ডার দিব নালাগে এটা যদি মোক হাইকোর্টে বারে বারে মাতি আনি কয় আপুনি এভিকশন কৰক মইতো কৰিবই লাগিব তে সেইটোৰ কৰাৰ পিছত চৰকাৰক সমালোচনা কৰে কৰাৰ আগতে আহি পিটিশন এখন হাইকোর্টত দিয়ক যে আমাৰ এনেকুৱা অর্ডার এটা আপোনালোকে আমাক নিদিব মেলা খতম কোনেওতো দিয়া নাই খালি গৈ ডিসি আরে ডিসি হাইকোর্টৰ ওপৰত যাব পাৰে নেকি সেইকাৰণে মই আজিয়ে সব বিধায়ক সকলক কৈছো যে ফরেস্টৰ মাটিত এভিকশন কৰিবৰ কাৰণে হাইকোর্টে চৰকাৰক চৰম ওয়ার্নিং দি দিছে গতিকে আমি এভিকশন কৰিব লাগিব যিসকল জনজাতীয় লোক আছে তেওঁলোক যদি 2005 চনৰ আগত আছে ফরেস্ট ৰাইটত এপ্লিকেশ্যন কৰক কেইদিনমান আগতে আমি ঢেকিয়াজুলিত পট্টা দিছো দুই দিনতে আমি বিশ্বনাথত পট্টা দিম আমি যা পাৰো দি আছো কিন্তু জেনেৰেল মানুহক দিয়াৰ আমাৰ অধিকাৰ নাই গতিকে আপোনালোকে হাইকোর্টত গৈ পিটিশনখন কৰিব লাগিব নিজৰ সমষ্টি মানুহৰ কাৰণে
যে একো নকৰে ফটো এটা উঠ মানুহখিনিক উত্তেজিত কৰি দিলো চা মিজোৰামৰ স্কুলৰ ইস্যু আদি আমি বটৰ দবাও এছেম্বলিত কৈ দিলো ইমান এটা কাম শেষ একো ৰিলেটেড নাই ইয়াত কোনো ফৰেষ্টৰ এভিকশ্যন শুনক আপোনাৰ ৰিলেটেড আছে তো মই নামানো গতিকে আপোনাৰ লগত মোৰ ৰিলেটেড নাই আপুনি কৈ থাকিব পাৰে ইয়াত কোনো কথা নাই হাইকোর্টৰ লগত আৰু ইয়াত কাৰো ৰিলেচন থাকিব নোৱাৰে হাইকোর্টৰ অৰ্ডাৰ পিছত ইয়াত কাৰো ৰিলেচন থাকিব নোৱাৰে সেইকাৰণে মূলত মোৰ কথা এইটোৱে যে আমাৰ 75 বছৰত যদি আমি মানুহখিনি কথা দিব পাৰিলেহেঁতেন আজি মানুহখিনি বিপদত নপৰিলেহেঁতেন এতিয়াও যাৰ সঁচা লেণ্ডলেছ তেওঁলোকে ডিচিক আবেদন কৰক ডিচিয়ে নিয়ম নীতিৰ মাজেৰে পৰীক্ষা কৰিব কিন্তু এভিকশ্যন এইটো চলি থাকিব আৰু এভিকশ্যনটো ৰখা বস্তু নহয় ইট ইজ এ কণ্টিনিউৱাচ প্ৰচেছ অ বানপানী হ'লে আমি ৰখাই দিম মানুহক আগত নটিছ দিম যিখিনি নিয়ম পালন কৰিব লাগে আমি কৰিম কিন্তু আডাৰৱাইজ এভিকশ্যন চলি থাকিব ছেকেণ্ড কথা মই সদনত বহুতবাৰ কৈছোঁ যে সত্ৰৰ কাষত যিবিলাক মাটি বা সত্ৰৰ মাটি আমাৰ যিবিলাক আমি